আপোনাৰ স্কিনখনো ঠাণ্ডাৰ দিনত ড্ৰাই হয় মানে শুকান হৈ পৰে নেকি? তেতিয়াহ'লে এই পদ্ধতিকেইটা আজি আপোনালোকৰ বাবে। যদিহে এই দুয়োটা পদ্ধতি আপোনালোকে ফ'ল' কৰে তেতিয়াহ'লে যিমান ঠাণ্ডাৰ দিন নহ'লেও আপোনালোকৰ স্কিনখন কেতিয়াও শুকান নহয় বা একেবাৰে ডাল হৈ নাযায়। শুকান হোৱাৰ ফলত স্কিনখনৰ উজ্জ্বলতাটো নোহোৱা হয় আৰু যাৰ ফলত ভাল নালাগে। গতিকে পলম নকৰি বস্তুখিনি আপোনালোকক মই জনাই দিওঁ। একেবাৰে নেচাৰেল বস্তু আৰু আমাৰ স্কিনৰ বাবে বহুত বেছি উপকাৰী। ৰাতি শোৱাৰ আগত প্ৰথমতে আপোনালোকে নাৰিকল তেল ল'ব 2 টোপাল। হাতত নাৰিকল তেল আপোনালোকে 2 টোপাল ল'ব, লগতে গ্লিচাৰিন আপোনালোকে 2 টোপাল ল'ব। নাৰিকল তেল 2 টোপাল, গ্লিচাৰিন 2 টোপাল লৈ পেলাই খুব সুন্দৰকৈ মিক্স কৰিব। মিক্স কৰি আপোনালোকে এনেকৈ আপোনালোকৰ গোটেই গালখনত মাছাজ কৰাৰ নিচিনা কৰিব 5 মিনিট সময়। গ্লিচাৰিন আৰু নাৰিকল তেল এই দুয়োটা বস্তু কিমানখিনি উপকাৰী আপোনালোকে ইতিমধ্যে জানেই। ইয়াতে কোনো ধৰণৰ ছাইড এফেক্ট বা কিবা ক্ষতি হ'ব লগা বস্তু কোনো একো কথা নাই। গতিকে এই দুয়োবিধ বস্তু মিহলি কৰি আপোনালোকে ৰাতি শোৱাৰ আগত ধুনীয়াকৈ মাছাজ কৰিব 5 মিনিট সময় আৰু শুই যাব। এনেকৈ ৰেগুলাৰ কৰিব আপোনালোকৰ স্কিনখনৰ ৰিজাল্ট দেখি আপোনালোক নিজে হতভম্ব হ'ব আৰু মোক জনাবলৈ নাপাহৰিব। এইটো হৈছে প্ৰথম পদ্ধতি। এতিয়া আহিছোঁ দ্বিতীয় পদ্ধতিটো আপোনালোকক জনাবলৈ। দ্বিতীয় পদ্ধতি এটা ফেচ পেক। দ্বিতীয় পদ্ধতিটো ফেচ পেকটোত আপোনালোকক লাগিব বেচন। বেচনটো স্কিনৰ বাবে বহুত বেছি ভাল। আৰু লগতে মচুৰ দাইল লাগিব। মচুৰ দাইলটো মই শুকানে শুকানে গুড়ি কৰি থৈ দিওঁ। আপোনালোকে ইচ্ছা কৰিলে ধুনীয়াকৈ তিয়াই থৈ পেলায়ো আপোনালোকে মিক্সিত পেষ্ট বনাব পাৰে বা বটিব পাৰে পতাত। আপোনালোকৰ যেনেকৈ সুবিধা তেনেকৈ আপোনালোকে কৰিব। ধুনীয়াকৈ মচুৰ দাইলৰ পেষ্ট ধৰি লওক 1 চামুচ, লগতে বেচন আপোনালোকে ল'ব 1/2 চামুচ আৰু বস্তুখিনি খুব সুন্দৰকৈ তৈয়াৰ কৰি আপোনালোকে ফ্ৰিজত ৰাখি দিব পাৰে। একো ক্ষতি নাই, 10 দিনলৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব যদিহে ফ্ৰিজত ৰাখি দিয়ে। লগতে তাত আপোনালোকে নাৰিকল তেল 2 টোপাল দিব। নাৰিকল তেল 2 টোপাল, বেচন লগতে মচুৰ দাইল আৰু তাত আপোনালোকে ব্যৱহাৰ কৰিব লাগিব মৌ। সানি মৌ 1/2 চামুচ আপোনালোকে দি দিব সেইখিনিত আৰু একো নালাগে। এইখিনি বস্তু খুব সুন্দৰকৈ আপোনালোকে মিক্স কৰিব। অকণমান পানী দিব যিহেতুকে ধৰি লওক শুকান শুকান ভাৱ এটা থাকিব, পানী অকণমান দিব। দি পেলাই ধুনীয়াকৈ মিক্স কৰি আপোনালোকে স্কিনত এনেকৈ এপ্লাই কৰিব। মাছাজ কৰাৰ কথা নাই, অকণমান লগাওঁতে খালি এনেদৰে লগাব। লগাই পেলাই আপোনালোকে সেইখিনি 20-30 মিনিট সময় ৰাখিব। অকণমান টান টান লাগিব, মচুৰ দাইলটো যে আছে সেইটো একো চিন্তাৰ বিষয় নহয়। মচুৰ দাইলে আমাৰ স্কিনখন টাইটনিঙত সহায় কৰে। কাৰোবাৰ যদি বয়সৰ চাপ পৰে, স্কিনখন যদি একেবাৰে ঢিলা ঢিলা হয় বা ওলমি যে আহে কিছুমানৰ বয়সৰ প্ৰভাৱৰ বাবে, সেইটো নাইকিয়া কৰে মচুৰ দাইলে। মচুৰ দাইলটো বহুত বেছি ভাল হয়। গতিকে আপোনালোকে ধুনীয়াকৈ লগাব। লগাই পেলাই 20 মিনিট সময় ৰাখিলে হ'ল, 30 মিনিট ৰাখিব নালাগে কাৰণ বহুতে অশান্তিও পাব পাৰে। গতিকে 20 মিনিট সময় ৰাখি পেলাই আপোনালোকে ধুই দিব ধুনীয়াকৈ। নৰ্মেল পানীৰেও পাৰে, ফেচ ৱাছ কৰিবও পাৰে, একো কথা নাই। এনেকৈ আপোনালোকে সপ্তাহত 2 দিনকৈ ব্যৱহাৰ কৰকচোন। ৰিজাল্ট দেখি আপোনালোকে নিজে আচৰিত হ'ব। আপোনালোকৰ যদি দাগ আছে সেয়া নাইকিয়া হ'ব, আপোনালোকৰ বয়সৰ চাপটোও নোহোৱা হৈ যাব, লগতে আপোনালোকৰ যি ড্ৰাই সেয়াও নোহোৱা হ'ব। বিশেষকৈ আটাইতকৈ ভাল ৰিজাল্ট পাব ৰাতি আপোনালোকক যিটো ক'লোঁ, নাৰিকল তেল আৰু গ্লিচাৰিন বহুত বেছি ভাল হয়। ইচ্ছা কৰিলে আপোনালোকে ভৰিৰ গুৰুহাটো ব্যৱহাৰ কৰিব পাৰে, ভৰিখনতো পাৰে তেতিয়াও নাফাটে আৰু আপোনালোকে হাততো পাৰে, বহুত বেছি ভাল। ঠাণ্ডাৰ দিনৰ বাবে ৰামবান হয় এই দুয়োবিধ বস্তু। মই নিজেও ব্যৱহাৰ কৰোঁ। আশা কৰোঁ ভিডিঅ'টিয়ে আপোনালোকক উপকৃত কৰিব, শ্বেয়াৰ কৰিব আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। এৰিছোঁ, সকলো ভালেই থাকক।